দুর্গা পূজাক লৈ প্রস্তুতি এটা তুঙ্গত উঠিছে শিল্পী সকল জেনেদৰে ব্যস্ত হৈছে আৰু পূজা সমিতি সমূহে তেওঁলোকে আটক ধুনিয়া পূজা মণ্ডপ প্রস্তুত কৰাত তেওঁলোকৰ ইয়াত ফটো সন্নিবিষ্ট কৰি বিশেষ কৈ নবপ্রজন্মক যাতে ভাৰতৰ স্বাধীনতা আন্দোলনত কেনেদৰে হৈছিল বা ভাৰতৰ স্বাধীনতা আন্দোলনত কোন কোন জড়িত আছিল সেই সকলোখিনি বুজোৱাৰ উদ্দেশ্যে এই থিম লোৱা হৈছে ইয়াত লাচিত বৰফুকন পিয়লি ফুকন তৰুণ রাম ফুকন লাচিত বৰফুকন ভীম বৰদেউৰী কমলামিৰি কুফল কোঁৱৰ পিয়লি ফুকন কনকলতা বৰুৱা মণিৰাম দেৱান আদি সকলোৰে ইয়াত ছবি সন্নিবিষ্ট কৰা হৈছে আৰু আমি ভিতৰৰ ভাগলৈ যাম ভিতৰৰ ভাগৰ কিছু পৰিৱেশ আমি দেখুৱাৰ চেষ্টা কৰিম যে আচলতে ভিতৰত কি তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছে গতিকে সেই বিষয়েও আমি দেখুৱাৰ চেষ্টা কৰিছোঁ যে এইখন পূজা মণ্ডপে ব্যতিক্ৰমীভাৱে এইবাৰ পূজা মণ্ডপ এইবাবেই নিৰ্মাণ কৰিছে যাতে নতুন প্ৰজন্মই ভাৰতৰ স্বাধীনতা আন্দোলনৰ বিষয়ে জানিব পাৰে ভাৰতৰ স্বাধীনতা আন্দোলনত কোন কোন জড়িত হৈ আছিল সেই সকলো দিশ যাতে সামৰি নবপ্ৰজন্মই সেই সকলো কথা জানিব পাৰে তাৰ ওপৰত ভিত্তি কৰি এই পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে মই কেমেৰা পাৰ্চন চিৰঞ্জীৱে দেখুৱাব যে আটক ধুনীয়া এখন পূজা মণ্ডপ ইয়াত মহাত্মা গান্ধীৰ পৰা আদি কৰি পণ্ডিত জৱাহৰলাল নেহৰুৰ পৰা আদি কৰি সকলোৰে ফটো ইয়াত সন্নিবিষ্ট কৰা হৈছে আৰু এই যি আটক ধুনীয়া পূজা মণ্ডপ তাৰ ভিতৰত দেৱী দুৰ্গা থাকিব দেৱী দুৰ্গাৰ প্ৰতিমা ইয়াতে স্থাপন কৰা হ'ব আৰু চাৰিওফালে ইয়াত অসম সংগীত আৰু ইয়াত সন্নিবিষ্ট কৰা হৈছে যাতে সকলোৱে বুজি পায় যাতে ভাৰতৰ স্বাধীনতা আন্দোলন কি আছিল ভাৰতৰ স্বাধীনতা আন্দোলনৰ প্ৰেক্ষাপট কি আছিল সকলো দিশ যাতে সামৰি ইয়াত সকলোৱে বুজি পায় বিশেষকৈ নৱপ্ৰজন্মৰ যিসকল পূজাৰ লৈ বুলি আহিব তেওঁলোকে যাতে এই থিমৰ প্ৰতি কিবা জ্ঞান লাভ কৰিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে মই কথা পতাৰ চেষ্টা কৰিম যিসকল আয়োজক সমিতি আছে কথা পতাৰ তেওঁলোকৰ সৈতে চেষ্টা কৰিম যে আচলতে কিয় এই থিম এইবাৰ তেওঁলোকে বাছি লৈছে মই অকণমান কথা পাতিছোঁ আপোনাৰ সৈতে আপোনালোকৰ এটা ব্যতিক্ৰমী থিম এইবাৰ লৈছে হয় কেনেদৰে মনত আহিলে এই থিমটোৰ কথা এই থিমটো মনত আহিলে মানে আমাৰ যিটো এটা এইবাৰ আমি যিটো কমিটি কৰিছোঁ গোটেইকেইটা ইয়ং ল'ৰা আৰু আমাৰ গোপীনগৰৰ গোটেইকেইটা তাৰ ভিতৰত আমাৰ এজন ই আছে ইয়াৰ নাম হ'ল নৱজিৎ চৰকাৰ তেওঁৰ মনৰ আইডিয়াৰ পৰাই এই বস্তুটো পাইছোঁ আৰু তাৰ লগৰ সহযোগী গোটেই ইয়াৰ লগৰীয়া যিবিলাক আছে চবেই এটা চিন্তা কৰিছে যে এইটো আমি এটা পূৰ্বপুৰুষৰ যিটো আমাৰ যিটো স্বাধীনতা আন্দোলনৰ যিবিলাক ই আছে তেওঁলোকৰ বিষয়ে আমি এটা দাঙি ধৰোঁ বুলি চিন্তা কৰিয়েই এনেধৰণৰ বস্তুটো নৱজাগৰণক আমি জনাব লাগে বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ এটা নতুন ব্যতিক্ৰমী থিম আপোনালোকে লৈছে নৱপ্ৰজন্মক বিশেষকৈ স্বাধীনতা আন্দোলনৰ বিষয়ে যিটো বুজাবৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি আমাৰ গোপীনগৰ 10 নম্বৰ ৱাৰ্ডৰ পূজা কমিটিৰ তৰফৰ পৰা সমূহ আমাৰ ভক্তপ্ৰেমী ৰাইজসকলক ইয়াৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ একচুৱেলি আমাৰ ইয়াত থিমটো মানে আমাৰ এতিয়া যিটো আমাৰ নতুন প্ৰজন্ম তাৰ মনত আহিব লাগিব দেশ প্ৰেম বা আমাৰ সমৰ্পণৰ ভাৱ এই মণ্ডপটো যেতিয়াই সোমাই আহিব আপোনালোকে দেখিছে যে বিভিন্ন আমাৰ ৰাষ্ট্ৰীয় গীত আমাৰ নিজৰ অসমৰ সংগীত গোটেইখিনি বস্তু ইয়াত সন্নিবিষ্ট কৰা হৈছে আৰু ইয়াত যিখিনি আপোনালোকে আৰ্ট চাই আছে ফ্ৰীডম ফাইটাৰেই হওক বা স্বাধীনতা সংগ্ৰামী সকলোখিনি আমাৰ কমিটিত এইসকল ল'ৰাই দিনে ৰাতি পৰিশ্ৰম কৰি তেওঁলোকে নিজে নিজে এটা এটা পোষ্ট লগাইছে আৰু আমি ভাবিছোঁ এইটো থিমৰ দ্বাৰা গোটেই অসমত নহয় ভাৰতবৰ্ষত আমি এইটো সন্দেহ দিব পাৰিম যে দেশ মাতৃক ভাল পাব লাগে দেশৰ কাৰণে আমি সমৰ্পণ হ'ব লাগে আৰু আমি যি আমাৰ ৰাষ্ট্ৰীয় সংগীত ৰাষ্ট্ৰীয় গীত তাক আমি সহস্ৰ প্ৰণম কৰিব লাগে সেইকাৰণে আমি এই থিমটো এবাৰ আমাৰ কমিটিৰ সকলো সদস্যই মিলি লোৱা হৈছে ধন্যবাদ জ্ঞাপন কৰিছোঁ মই কৈছোঁ পুনৰবাৰ দেখুৱাব বিচাৰিছোঁ ইয়াত যি পূজা মণ্ডপ আছে সেই পূজা মণ্ডপত ভাৰতৰ স্বাধীনতা আন্দোলনৰ সৈতে জড়িত সকলোৰে ফটো ইয়াত সন্নিবিষ্ট কৰা হৈছে অসম সংগীত ইয়াত সন্নিবিষ্ট কৰা হৈছে আৰু কিছু কাম বাকী আছে হয়তো আৰু দুদিনৰ পিছত এই পূজা মণ্ডপটো অধিক আকৰ্ষণীয় হৈ পৰিব কাৰণ ইয়াত বিশেষত তেওঁলোকৰ থিম এটাই যে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনত কোন কোন জড়িত হৈ আছিল ভাৰতৰ স্বাধীনতা আন্দোলন কেনেদৰে হৈছিল সেই সকলো থিম ইয়াত পোৱা যাব আৰু লগতে নৱপ্ৰজন্ম যিসকল নৱপ্ৰজন্ম ইয়াত পূজা চাবলৈ আহিব তেওঁলোকে যাতে এই পূজা মণ্ডপলৈ আহি ভাৰতৰ স্বাধীনতা আন্দোলন সম্পৰ্কে সম্যক জ্ঞান লাভ কৰিব পাৰে বা স্বাধীনতা আন্দোলন কি আছিলে সেই বুলি যাতে এই পূজা মণ্ডপ আহিয়ে তেওঁলোকে বুজিব পাৰে তাৰ বাবে এই পূজা মণ্ডপ আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মই আৰু ইয়াতে কৰ্মকৰ্তাসকল আছে মই হয় যেনেকৈ আমাৰ দেৱী এইবাৰ অস্ত্ৰ মানে ঘোঁৰাত আহিব আৰু ঘোঁৰাত যাব এইটো আমাৰ ৰাণী ঝাঁচী ৰাণী তেওঁ কিন্তু ঘোঁৰাত আছে মানে দেৱী ৰূপ হিচাপে আমি তেওঁকো দেখিছোঁ গতিকে এজন এজন ফ্ৰীডম ফাইটাৰক আমি দেৱী ৰূপে মানি ইয়াত আমি আমাৰ যিটো
মণ্ডপ তৈয়াৰ কৰা হৈছে তাত ৰখা হ'ব। মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ, কিমানমান লোকে ইয়াতে কাম কৰি আছে বা এই গোটেই ব্যৱস্থাটোত কেনেদৰে আপোনালোক জড়িত হয়? প্ৰায় 50-100 জন হ'ব। হয়, কেতিয়ালৈ সম্পূৰ্ণ হোৱাৰ আশা কৰিছে আপোনাৰ? আৰু দুদিনত কমপ্লিট হৈ যাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু দুদিনৰ পিছত এই পাপৰি এই পূজা মণ্ডপটোৰ যি থিম ইয়াত লোৱা হৈছে স্বাধীনতা আন্দোলনৰ থিম, সেই ইয়াত স্বতঃস্ফূৰ্ত হ'ব। আৰু কেমেৰা পাৰ্চন চিৰঞ্জীৱে দেখুৱাব যে ইয়াত সকলোৰে ছবি ইয়াত সন্নিৱিষ্ট কৰি দিয়া হৈছে। ইয়াত কিন্তু কোনো ধৰণৰ প্লাষ্টিকজাতীয় সামগ্ৰী ইয়াত ব্যৱহাৰ কৰা হোৱা নাই, কেৱল কাঠ আৰু কাগজেৰে এই পূজা মণ্ডপ নিৰ্মাণ কৰা হৈছে। তেওঁলোকে পৰিৱেশৰ প্ৰতি সজাগতা সৃষ্টি কৰাৰ চেষ্টা চলাইছে যেনেদৰে, আৰু ভাৰতৰ স্বাধীনতা আন্দোলনত যেনেদৰে যি প্ৰেক্ষাপট আছিল সেই প্ৰেক্ষাপট এই পূজা মণ্ডপত দাঙি ধৰাৰ চেষ্টা কৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।